যে বিটিচিত বসবাস কৰা 22 লক্ষ অবৰ ৰাজ্যৰ অধিকাৰসমূহ যিদৰে খৰ্ব কৰা হ'ল, আমাৰ প্ৰাপ্যৰ পৰা আমাক যিধৰণে বঞ্চিত কৰা হ'ল, তাৰ ফলশ্ৰুতিত অবৰ সুৰক্ষা সমিতিয়ে আমি যিটো দাবী সজোৰে উত্থাপন নকৰিলেও কিছু কিছু পৰ্যায়ত আমি উত্থাপন কৰিছিলোঁ যে বিটিচিক ডিভাইড কৰি 70-30 যিটো আমি ডিমাণ্ড উত্থাপন কৰিছিলোঁ, 22 লক্ষ অবৰ ৰাজ্যৰ কাৰণে যে 70% ভূমি আমি দাবী কৰিছিলোঁ, সেই ভূমিৰ দাবী যিটো আমাৰ ব্যৱস্থা আছিল সেই ব্যৱস্থাটো কিন্তু আমি এতিয়া অধিক সক্ৰিয়ভাৱে কাম কাজ কৰিম। আৰু ইতিমধ্যে আমি বিটিচিত বসবাস কৰা 22 লক্ষ অনাবৰ ৰাইজৰ ন্যায় প্ৰতিষ্ঠাৰ কাৰণে, আমাৰ প্ৰাপ্য অধিকাৰৰ কাৰণে আমি আমাৰ এই যি 70% ভূমি সেই ভূমিক লৈ আমি ইতিমধ্যে মানচিত্ৰ নিৰ্মাণৰ কাৰণে আমি এখন বিশেষ ব্যৱস্থা কৰি দিছোঁ। আমাৰ বিশেষ বিটিচিত বসবাস কৰা বিশিষ্ট বুদ্ধিজীৱীসকলৰ লগত, সমাজ সংগঠকসকলৰ লগত আমি আলাপ আলোচনা কৰিছোঁ আৰু বিটিচিক ডিভাইড কৰাৰ কাৰণে, 22 লক্ষ অনাবৰ ৰাইজৰ অস্তিত্ব ৰক্ষাৰ কাৰণে, ন্যায় নিৰাপত্তাৰ কাৰণে আমি এই বিটিচিৰ পৰা পৃথকভাৱে বসবাস কৰাৰ কাৰণে আমি কিন্তু ব্যৱস্থা ল'ম। আৰু সেই ব্যৱস্থাত যদি কোনো বড়ো জনগোষ্ঠীৰ ব্যক্তিয়ে যদি আমাক বাধা দিবলৈ আহে, অসম চৰকাৰে যদি আমাক তাত বাধা দিবলৈ আহে, কেন্দ্ৰীয় চৰকাৰে বাধা দিবলৈ আহে, সেয়া কিন্তু আমি কোনোবধ্যে মানি নলওঁ। আমাক অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰে আমাক আমাৰ সীমা চমজি দিয়ক বা নিদিয়ক, কোনোবা বড়ো জনগোষ্ঠীৰ ব্যক্তিয়ে আমাৰ সীমা চমজি দিয়ক বা নিদিয়ক তাক লৈ আমাৰ ভ্ৰুক্ষেপ নাই। কিন্তু বিটিচিক 70-30 কৰি আমাৰ যি সীমা, সেই সীমা আমি নিজে চমজি ল'বৰ কাৰণে অবৰ সুৰক্ষা সমিতিৰ নেতৃত্বত আমি সাজু হৈছোঁ। আৰু আমাৰ সীমাৰ ভিতৰত যদি কোনো বড়ো জনগোষ্ঠীৰ ব্যক্তিয়ে প্ৰৱেশ কৰে, কোনো বড়ো জনগোষ্ঠীৰ ব্যক্তিয়ে যদি বসবাস কৰিবলৈ আগবাঢ়ে, তাত যদি কিবা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয়, সম্পূৰ্ণৰূপে কিন্তু বড়ো জনগোষ্ঠী দায়ী হৈ থাকিব। 17 বছৰে BPF-এ যি পৰ্বতসমূহ দুৰ্নীতি কৰিলে, হাগ্ৰামা মহিলাৰ নেতৃত্বত একেবাৰে মাজবাটৰ পৰা শ্ৰীৰামপুৰলৈকে যিমানখিনি দুৰ্নীতি হ'ল, সেই দুৰ্নীতিৰ ধনেৰে এইবেলি পৰিষদীয় নিৰ্বাচনত তেওঁলোক অৱতীৰ্ণ হৈছে। ৰাইজৰ ৰাস্তা ঘাটৰ পইচা, ৰাইজৰ আয়ুৱে ঘৰৰ পইচা, বৃদ্ধ পেঞ্চনৰ পইচাসমূহ তেওঁলোকে আত্মসাত কৰি এইবেলি নিৰ্বাচনত তেওঁলোকে অৱতীৰ্ণ হৈছে। আৰু আমাৰ ধনসমূহ তেওঁলোকে নিৰ্বাচনত খৰচ কৰি এক চমৎকাৰ দেখুৱাবলৈ আৰম্ভ কৰিছে। গতিকে এই কাৰ্য আমি গৰিহণা দিছোঁ তেওঁলোকৰ ৰাইজৰ পইচাসমূহ তেওঁলোকে আত্মসাত কৰি তেওঁলোকে যি ধৰণৰ নিৰ্বাচনী চমৎকাৰ দি আছে, তেওঁলোকে যি ধৰণে ৰাইজৰ মাজত সোমাই পৰিছে, আচলতে এয়া দুৰ্ভাগ্যজনক ঘটনা। আৰু পুনৰবাৰ যদি তেওঁলোকে যদি এই ব্যৱস্থাৰ মাধ্যমলৈকে যায়, তেতিয়াহ'লে অনাগত দিনত আমাৰ সৰ্বসাধাৰণ ৰাইজৰ কি হ'ব, সেইটো কিন্তু আজি তেখেত চিন্তনীয় বিষয়। আৰু লগে লগে এটা কথা আছে যে আপোনালোক সকলোৱে জ্ঞাত যে 2020 চনৰ 27 জানুৱাৰী তাৰিখে NDFB চাৰিওটা গোট আৰু FCOৰ লগত শান্তি আলোচনা হ'ল, শান্তি চুক্তি হ'ল। আৰু এই শান্তি চুক্তিৰ পাছতে প্ৰত্যক্ষভাৱে বহুসংখ্যক ব্যক্তি ৰাজনীতিৰ লগত জড়িত হ'ল, বহুসংখ্যক NDFBৰ নেতা UPPL লগত জড়িত হ'ল, FCOৰ প্ৰাক্তন সভাপতি প্ৰমোদ বড়ো UPPLৰ লগত জড়িত হ'ল। আৰু তেওঁলোকৰ জড়িত হোৱাৰ পিছতে এটা হয়তো ৰাইজে সহজভাৱে লোৱা নাই বা কথাটো আজিৰ তাৰিখত মানিবলৈ বিশ্বাস নকৰিব, কিন্তু এটা কথা মনত ৰাখিব যে বিটিচিত সেই NDFBৰ নেতৃত্বত যি নৰসংহাৰ সৃষ্টি হ'ল, ওদালগুৰিত নৰসংহাৰ সৃষ্টি হ'ল, কোকৰাঝাৰৰ ঢল, আমাৰ নৰসিংবাৰীৰ ঢল, খাগ্ৰাবাৰীৰ ঢল, মনোজ দাসক গুলীয়াই হত্যা কৰা, লাফিগুলক গুলীয়াই হত্যা কৰা হ'ল, তাৰপাছত তেওঁলোকে আমাৰ ৰাইজৰ পৰা যিসমূহ ধন তেওঁলোকে লৈছিল, ধন দাবী কৰি যিসমূহ ধন লৈছিল NDFBয়ে, সেই ধনসমূহ কিন্তু এইবেলি পৰিষদীয় নিৰ্বাচনত UPPL নামৰ ৰাজনৈতিক দলটোৰ জৰিয়তে তেওঁলোকে ব্যৱহাৰ কৰি আছে। NDFBৰ প্ৰত্যক্ষ যিসমূহ ধন তেওঁলোকে সংগ্ৰহ কৰিছিল, সেই ধনৰ বহুসংখ্যক ধন UPPL নামৰ ৰাজনৈতিক দলটোৰ লগত তেওঁলোকে ব্যৱহাৰ কৰি আছে। গতিকে উগ্ৰপন্থীৰ টকাৰে নিৰ্বাচন খেলাটো আৰু সেই দলক আমাৰ ৰাইজে সমৰ্থন কৰাটো আজিৰ তাৰিখত কিমান গ্ৰহণযোগ্য, সেইটো কথাও ৰাইজে কিন্তু চিন্তা কৰা উচিত। আপোনালোক সকলোৱে জানে যে বিটিচিত 10 সহস্ৰাধিকতকৈ অধিক ৰাইজক, অনাবৰ ৰাইজক গুলীয়াই হত্যা কৰিছিল। উৰুকাৰ নিশা 1998 চনৰ উৰুকাৰ নিশা ভাত খাই থকা অৱস্থাত তামোলপুৰ বিধানসভা সমষ্টিৰ তামোলপুৰ মহকুমাৰ দাৰগুচি অঞ্চলত 17 গৰাকী কলিতাক গুলীয়াই হত্যা কৰা হৈছিল। দিন দুপৰত মনোজ দাসক গুলীয়াই হত্যা কৰা হ'ল, লাফিগুলক গুলীয়াই হত্যা কৰা হ'ল। তাৰপাছত একাংশ অনাবৰু ভণ্ড চৰিত্ৰৰ একাংশ নেতাই আজিৰ তাৰিখত UPPLৰ লগত জড়িত হৈ পৰিছে, BPFৰ লগত জড়িত হৈ পৰিছে। আৰু তেওঁলোকৰ জড়িত হোৱাৰ পিছত আমাৰ মনত এটা প্ৰশ্ন উদয় হৈছে যে NDFB আৰু BLTৰ যিখন সশস্ত্ৰ সংগ্ৰাম আছিল, যি সশস্ত্ৰ সংগ্ৰামত অনাবৰ ৰাইজক গুলীয়াই হত্যা কৰা হ'ল, অনাবৰ ৰাইজক ডিঙি ৰেপি হত্যা কৰা হ'ল, মনোজ দাসক গুলীয়াই হত্যা কৰা হ'ল, লাফিগুলক গুলীয়াই হত্যা কৰা হ'ল, আৰু সেইসকল ব্যক্তিয়ে আজি UPPL আৰু BPFৰ লগত প্ৰত্যক্ষভাৱে ৰাজনীতিত জড়িত হৈ আছে, আৰু তেওঁলোকক সমৰ্থন কৰি আমাৰ একাংশ অনাবৰ নেতাই তেওঁলোকৰ লগত ৰাজনৈতিকভাৱে যোগদান কৰি, একাংশ জনগোষ্ঠীয় সংগঠনৰ নেতা, প্ৰাক্তন নেতাই সেই ৰাজনৈতিক দলসমূহত যোগদান কৰি সেই NDFB বা BLTৰ কেডাৰসকলক পূৰ্বতে যি সশস্ত্ৰ সংগ্ৰাম আছিল সেই সংগ্ৰামক সমৰ্থন জনাই আজিৰ তাৰিখত তেওঁলোকে
তেওঁলোকৰ লগত সামিল হৈ নিৰ্বাচনত অৱতীৰ্ণ হয়। সেই দলৰ লগত সামিল হোৱাটো এক মানে কি বিশেষ ভূমিকা পালন কৰা বুলি আমি অনুভৱ কৰিছোঁ। আৰু আমাৰ মনত ভাৱ হৈছে যে প্ৰশ্ন হৈছে যে NDFB BLTৰ যিখন সশস্ত্ৰ সংগ্ৰাম, সেই সংগ্ৰামখনত বৰ্তমান যিসকল নেতাই যোগদান কৰিছে, অনাবৰু নেতাই, তেওঁলোকে সেই সশস্ত্ৰ সংগ্ৰামখনত প্ৰত্যক্ষ নহ'লে পৰোক্ষভাৱে কোনোবা প্ৰকাৰে সহায় কৰিছিল যাতে। এই BTCত পূৰ্বতে এপচুৰ নেতৃত্বত আপোনালোক সকলোৱে জানে যে 2014 চনৰ পূৰ্বে এপচুক ঘৰত থকা চাকৰিটোৰ কাৰণে তেওঁলোকক কমিছন দিব লগা হৈছিল, টেক্স দিব লগা হৈছিল, বাৰীত তামোল পাণৰ কাৰণে তেওঁলোকক টেক্স দিব লগা হৈছিল, ফলৰ ধানৰ কাৰণে টেক্স দিব লগা হৈছিল। আৰু সেই টেক্সসমূহ কোনে লৈছিল? সেই টেক্সসমূহ প্ৰত্যক্ষভাৱে সেই সময়ত যেতিয়া এপচুৰ সভাপতি আছিল প্ৰমোদ বড়ো, বৰ্তমানৰ তদানীন্তন সভাপতি তথা UPPL দলৰ সভাপতি প্ৰমোদ বড়ো, সেই প্ৰমোদ বড়োৰ নেতৃত্বতে সেই কামসমূহ তেওঁলোকে আৰম্ভ কৰিছিল। আৰু আজিৰ তাৰিখত যদি প্ৰমোদ বড়ো যদি BTCৰ মুখ্য পৰিষদৰ যদি মুখ্য কাৰ্যবাহী সদস্য হ'বলৈ যায়, পূৰ্বতে তেওঁলোকে আমাৰ পৰিয়ালৰ পৰা হয়তো চাকৰি কৰি থকা পৰিয়ালৰ পৰা হয়তো ধন লৈছিল, এতিয়া তেওঁলোকে কি ল'ব সেই কথাটো আপোনালোকে চিন্তা চৰ্চা কৰক। ৰাইজ, আমি NDFBৰ কথা নকওঁ, আমি BLTৰ কথা নকওঁ, কিন্তু তেওঁলোকৰ যি কুকৰ্ম, সেই কুকৰ্মৰ কথাহে আমি কৈ আছোঁ। যে 2003 চনৰ BTC চুক্তি যেতিয়া হৈছিল, তেতিয়াই তেওঁলোকে BPF প্ৰত্যক্ষভাৱে ৰাজনীতিৰ লগত জড়িত হ'ল। আৰু BPF দলৰ ৰাজনীতি, BPFৰ জড়িত হোৱাৰ পাছত তেওঁলোকৰ যিখন সংগ্ৰাম আছিল, সেই সংগ্ৰামখন সশস্ত্ৰ সংগ্ৰাম আছিল। প্ৰত্যক্ষভাৱে সশস্ত্ৰ সংগ্ৰামৰ পৰা আজি আহি তেওঁলোকে ৰাজনীতিৰ লগত চামিল হ'ল। আৰু তেওঁলোকৰ যিখন সশস্ত্ৰ সংগ্ৰাম আছিল, সেই সংগ্ৰামখনত কিন্তু হত্যা কৰা হৈছিল আমাৰ ৰাইজক। ঠিক এনেদৰে আজিৰ তাৰিখত NDFBৰ নেতাসকলে প্ৰত্যক্ষভাৱে সশস্ত্ৰ সংগ্ৰামত জড়িত হৈ আমাৰ ৰাইজক হত্যা কৰি, আমাৰ ৰাইজৰ পৰা ধন লৈ, আমাৰ ৰাইজক অপহৰণ কৰি, আমাৰ ৰাইজক হাৰাশাস্তি দি তেওঁলোকে যিখন ৰাজনীতি কৰি আছে, এই ৰাজনীতিত BTCত বসবাস কৰা 22 লক্ষ অবৰ ৰাইজে কোনো ধৰণে সমৰ্থন নকৰে। আৰু এইবাৰ যি পৰিষদীয় নিৰ্বাচন, এই নিৰ্বাচনত আমি সম্পূৰ্ণৰূপে BTCত বসবাস কৰা 22 লক্ষ অবৰ ৰাইজৰ ন্যায় নিৰাপত্তাৰ অস্তিত্বৰ কাৰণে সংগ্ৰাম কৰিছোঁ। আৰু এই সংগ্ৰামখনৰ যদি আজিৰ তাৰিখত আপোনালোকে আমাক প্ৰশ্ন কৰে যে মুখ্য কাৰ্যবাহী সদস্য কোন হ'ব, BTCত বসবাস কৰা 22 লক্ষ অবৰ ৰাইজে আমাৰ ইয়াৰ চিফ, ইয়াৰ আমাৰ জিয়াম, ইয়াম আমাৰ কাৰণে তেওঁলোক এই BTCত বসবাস কৰা 22 লক্ষ ৰাইজে হ'ব। কিন্তু যিসমূহ কাৰ্যব্যৱস্থা তাত থাকিব বা যিসমূহ কাৰ্যাৱলী তাৰ সুচাৰুৰূপে পৰিচালনা কৰাৰ কাৰণে হয়তো আমাৰ সাংসদ নৱকুমাৰ শৰণেৰে তাত প্ৰত্যক্ষভাৱে জড়িত হৈ থাকিব। আমি এটা কথাই কৈছোঁ যে ইতিমধ্যে অবৰ সুৰক্ষা সমিতিৰ নেতৃত্বত সমগ্ৰ BTCত এক গণসংগ্ৰাম আৰম্ভ হৈছে। এই সংগ্ৰামত গণসুৰক্ষা পাৰ্টীয়ে সম্পূৰ্ণৰূপে সহযোগিতা আগবঢ়াই আছোঁ। আৰু আমাৰ এটা কথা আপোনালোক জনাই দিব বিচাৰিছোঁ যে এই যিখন BTR চুক্তি, সেই চুক্তিখনক আমি সম্পূৰ্ণভাৱে বিৰোধিতা কৰিছোঁ। আৰু এই চুক্তি কাৰ্যকৰী হোৱাটো আমি কোনো পধ্যে নিবিচাৰোঁ, কাৰণ এই চুক্তি যদি হয় BTCত বসবাস কৰা 22 লক্ষ অবৰ ৰাইজৰ যিসমূহ অধিকাৰ